না না, আমি কথা হৈছে কি যে এইটো গণতান্ত্রিকভাবে আন্দোলন কৰাৰ কাৰণে অধিকাৰ নাই নেকি? আমাৰ গণতান্ত্রিকভাবে আন্দোলন আপোনালোকৰ মুখ্যমন্ত্ৰীয়ে শহীদ ভৱনৰ পৰা গৈ অসমৰ মুখ্যমন্ত্রী হৈছে, গতিকে অসমৰ মুখ্যমন্ত্রীয়ে যদি এইটো কথা উপলব্ধি কৰিব নোৱাৰে, কোনে উপলব্ধি কৰিব? অসমৰ মুখ্যমন্ত্রীয়ে যদি এই কথা চিন্তা কৰিব নোৱাৰে, অসমৰ মুখ্যমন্ত্রীয়ে যদি শহীদ ভৱনৰ পৰা ওলাই গৈ আন্দোলন কৰি যদি অসমৰ মুখ্যমন্ত্রী হয়, শহীদ ভৱনৰ পৰা আমি জোৰ লৈ যি সংগ্ৰাম কৰিছো, আমাৰ যি জোৰ লৈ কৰা সংগ্ৰাম, এই জোৰ লৈ কৰা সংগ্ৰাম আমি কৰিমেই, আৰু এই প্ৰতিবাদ আমি জোৰ লৈ কৰিছো, গতিকে এই জোৰ লৈ প্ৰতিবাদ আমাৰ হবই। আমাক আপোনালোকে বাধা দিলেও, আপোনালোকে প্ৰতিবাদ কৰিলেও, আমি এই কথা নামানো, আমি প্ৰতিবাদ কৰিছো। আমি নাগৰিকত্ব সংশোধনী আইনখনৰ বিৰোধিতা কৰিছো, গতিকে নাগৰিকত্ব আইনখনৰ সংশোধনৰ বিৰোধিতা কৰিছো, আমি জোৰ প্ৰদৰ্শন কৰিছো, গতিকে সদৌখন ছাত্ৰ সন্থাৰ নিৰ্দেশত আমি এই কাৰ্যসূচী কৰিছো, গতিকে আমি জোৰ প্ৰচেষ্টা আমি কৰিমেই, এই কথা একদম স্পষ্ট। ৰঙা চকুলে আমি কিন্তু ভয় নকৰো, সোঁৱে বাই বহি থকা সৰ্বানন্দ সোণোৱালৰ সোঁৱে বাই বহি থকা মন্ত্ৰীসকলে সেই ৰঙা চকুলে ভয় কৰিব, আমি কিন্তু গুজৰাটৰ পৰা অহা বনিয়াৰ চকুলে আমি ভয় নকৰো, এই কথা স্পষ্ট। গতিকে বেপাৰী সদায় বেপাৰীয়ে, গতিকে মই আজি এই প্ৰতিবাদী কাৰ্যসূচীত আমি দেখিছোৱেই, আমি সকলোৱে উপলব্ধি কৰিছোৱেই,
কেনেধৰণে আমাক দমন কৰা হৈছে। কিন্তু এটা কথা স্পষ্ট সতীৰ্থসকল, আমাৰ প্ৰতিবাদ আমি যি আমাক দায়িত্ব দিছিলে 17খন ছাত্ৰ নে, সেই প্ৰতিবাদ আমি কিন্তু অব্যাহত ৰাখিছোঁ আৰু আমাৰ প্ৰতিবাদ আমি আমাৰ এই স্থানৰ পৰাই আমি কৰিছোঁ। কাৰণ আমি নাগৰিকত্ব সংশোধনী আইনখন নেমানো নেমানো আৰু নেমানো। পুনৰ কৈছো, যিমানে দমন কৰক, যিমানে বিভ্ৰান্তি আনক, যিমানে ষড়যন্ত্ৰ নকৰক, নাগৰিকত্ব সংশোধনী আইন আমি নেমানো নেমানো আৰু নেমানো। এই কথাটো স্পষ্ট। গতিকে তেওঁলোকৰ এনেধৰণৰ ষড়যন্ত্ৰ আমাৰ ওপৰত চলি থাকিব সতীৰ্থসকল, আমাৰ ওপৰত এনেধৰণৰ ষড়যন্ত্ৰ চলি থাকিব। গতিকে আমি ঐক্যবদ্ধভাৱে এই সংগ্ৰামখন আগবঢ়াই নিব লাগিব আৰু আপোনালোক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি আপোনালোকে আহি এই যে কাৰ্যসূচীটো স্বতঃস্ফূৰ্তভাৱে ওলাই আহি যি সমৰ্থন জনালে তাৰ কাৰণে আপোনালোক সকলোকে কৃতাৰ্থ ধন্যবাদ জনাইছোঁ আৰু আশা কৰিছোঁ এই ফেচিষ্ট চৰকাৰখন, এই সৰ্বানন্দ সোণোৱালৰ নেতৃত্বাধীন চৰকাৰখন আৰু হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত চলি থকা এই চৰকাৰখনক প্ৰতিহত কৰিবৰ কাৰণে আমি সংকল্প ল'ব লাগিব আৰু আমি যে প্ৰতিহত কৰিম, অসমৰ খিলঞ্জীয়া মানুহে ঐক্যবদ্ধ হৈছে, অসমৰ খিলঞ্জীয়া মানুহে সংকল্প লৈছে যে এই চৰকাৰখনক ওপৰাই ব্ৰহ্মপুত্ৰত পেলাই দিয়া হ'ব, এই চৰকাৰখন ওপৰাই ব্ৰহ্মপুত্ৰত পেলাই দিয়া হ'ব, সেই কথাটো স্পষ্ট। গতিকে আমি পুনৰ সকলোকে ধন্যবাদ জনাইছো আৰু একেলগে আমি পুনৰ সেই ঐতিহাসিক শ্লোগান দিব খোজো, সৰ্বানন্দ হায় হায়, সৰ্বানন্দ হায় হায়, সৰ্বানন্দ হায় হায়, হিমন্ত হায়।